हेलो नमस्कार एंड वेलकम बैक टू एसामिज ब्लॉग चैनल। तो बोलो आज भिडिओ आरम्भ करूँ। आज आम होली माने आज एक बम गाड़ी लै तो चाई थक देखुवाई थकिम माने আজি अलप पिक्चार क्वालिटी बेया कारण ইয়াত মোবাইলৰ ওপৰত এটা পলিথিন বান্ধি লৈছোঁ কাৰণ মোবাইলত হোলি পৰি যাব পাৰে তো অকমান দেখুৱাই দিছোঁ দক মানে ভবানীপুৰ ৰাইড কৰা নিছে আজি চাইটা কৈছোঁ হোলি ভবানীপুৰ ৰাইড স্পেচিয়েল আজি মানে গাড়ীৰে ভিডিঅ' বনাই আছোঁ কিন্তু গাড়ীখন মেন স্পীডত যোৱা নাই ভিডিঅ'টোহে স্পীড কৰিছোঁ কাৰণ সৰু ল'ৰা ছোৱালী আগত থাকিব পাৰে তো গাড়ীখন লাহে লাহে গৈ আছে গোটেই ভিডিঅ'টো বহুত দীঘল হৈছে সেইকাৰণে আৰু ইয়াত চাওক হোলি দি আছে আৰু এইখন হৈছে ভবানীপুৰৰ চৌক আৰু এইখন হৈছে ভবানীপুৰত থকা মানে মই পঢ়া স্কুলখন যদি ভিডিঅ' লাগে কমেণ্ট বক্সত গৈ জনাব ৰঙৰে জুই জ্বলিলা আজি পলাশৰ ডালতে ফাগুনৰে বালাগি নিকুঞ্জ বনতে আজি মানে কি আৰু ভবানীপুৰৰ পাকা ৰাস্তা মাটি ৰাস্তা মানে গাঁৱলীয়া ভিতৰৰ ৰাস্তাসমূহ সকলোতে আজি গাড়ী দি ঘূৰিছোঁ আৰু আমাৰ পিছত সেই বম পাৰ্টিটো উঠি আছে আরে কোকিলা কুহুরি উঠে বনে উপবনে গরু বহনে ডালে পাতে নবরহন খানে কোকিলে কুহুরি উঠে বনে উপবনে গরু বহনে ডালে পাতে নবরহন খানে তাতে তাতে মধু সুমি সৰু ল'ৰাটোৱে হোলীৰ ফাকু দিবলৈ আমাক আগুৰিছিল কিন্তু পিছত থকা বম পাৰ্টিটোৱে ৰং মাৰি গুচাই দিলে
আমার হোলি হে প্রাণর হোলি হে ও আমার হোলি হে প্রাণর হোলি হে উতলা ফাগুনি নাচে প্ৰেম পৰশনে কোকিলে কুহুৰি উঠে বনে বনে উপবনে আৰু ইহঁতে আমাক ৰাখি এই পিছত থকা বোমপাটিটোক পূৰা ৰঙেৰে পুতি পেলাইছে চাওক মানে গাত পাৰমানি ৰং আনিছে আকুলিত বৃন্দাবন প্রকৃতির তপবন মেলা আজি রঙে রঙে ঋতুপন মেলা দুলিছে দুলন ফুলে মিলি হবে মনে প্রাণে হোলি খেলে শ্যাম কানু সঙ্গে আজি হোলি খেলো আহা প্রাণ ভরি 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 আমার হোলি হে প্রাণর হোলি হে আমার হোলি হে প্রাণর হোলি রে আৰু আমি গোটেই ভৱানীপুৰখন ঘূৰি ঘূৰি আহি পালোঁ সত্ৰৰ ওচৰটো গোটেইখিনি দেখুৱাব পৰা নাই তথাপিও অলপ অলপ দেখুৱাইছোঁ আৰু আজি পিকচাৰটো বহুত বেয়া হৈ আছে কাৰণ মই পলিথিন বান্ধি লৈছোঁ আৰু ইয়াত চলি আছে ফাকুৱাৰ খেলা আৰু এয়া আনিছে গোসাঁই গাঁও ফুৰাবলৈ কিন্তু মই গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ গোসাঁই কেনেকৈ নোমোৱা হয় ইয়াৰ আগৰ ব্লগত দেখুৱাইছোঁ গোসাঁই কেনেকৈ উঠোৱা হয় তো এণ্ড স্ক্ৰীণত আপোনালোকক দেখুৱাই দিম তো আপোনালোকে গৈ চাব পাৰে সেই ভিডিঅ'টো যদি এতিয়ালৈকে আপোনালোকে চোৱা নাই তেতিয়াহ'লে প্লিজ চাব আৰু এনেকৈ লৈ আৰু ই মোক ৰং দিব আহিছে তো ৰং দি এই দৌৰি গ'ল চাই থাকক আহানা আহানা আজি খেলো ফাকুৱা হঠাতে সুৰধালি চেনেহৰে গীত গোৱা ৰঙা নীলা গোলপীয়া ৰংবোৰ সানি দিয়া ৰং নাই যদি তুমি বোকা আৰু এয়া গোসাঁই লৈ আহি আছে আৰু এই কলপুলি দেখিছে তাত এই গোসাঁইটো অলপ সময়ৰ কাৰণে থৈ দি তাত প্ৰসাদ বিলায় আৰু আমাৰ গাঁৱলীয়া সহজ সৰল ভাষাত ইয়াকে হেক্তা খুৱাবলৈ দেখুৱাই আছোঁ চাই থাকক নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা কইলা বাবার সঙ্গে আমি রং খেলা খেলবো কইলা বাবার সঙ্গে আমি রং খেলা খেলব আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা হোলি হে প্রাণর হোলি হে উতলা ফাগুনি নাচে প্রেম পরশ
বৰষুণে কোকিলে কুহুৰি উঠে বনে বনে উপবনে উতলা ফাগুনী নাচে প্ৰেম পৰশনে কোকিলে কুহুৰি উঠে পৰশৰ ডালতে ফাগুনৰে বালাগি নিকুঞ্জ বনতে জুই জুৰিলা পলাশৰ ডালতে ফাগুনৰে বালাগি নিকুঞ্জ বনতে। আৰু এনেকৈ গোসাই লৈ ভৱানীপুৰ চুকেৰে এনেকৈ গৈ আপোনাৰ সত্ৰত সোমাব। সিনে মোৰ পেটত আছে 1 কিলো আৰু মোৰ মুখত আছে 2 কিলো। তুই আছা মোৰ মুখত হোলী। তো আজি পিক্সাৰ কোৱালিটি অলপ বেয়া আছিল কাৰণ মই মোবাইলত হোলী পৰো বুলি মানে পলিথিনেৰে ধুনীয়া বান্ধি থৈছিলোঁ। তো পিক্সাৰ কোৱালিটি বেয়া আছিল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।